Om Shanti. Shuprabhat, Aham. NDSR, ei bishesh anusthanoloi apunalokok swagatam janaisu studiot moi BK Ruma. Aji ami kotha patim prem. Prem mor homan, premor homan powerful shakti. Powerful shabda ei brahmandotar eku nai. কিন্তু যদি এখার কথা খুধা যায় আমি হসরাসর বহুতে কই থাকো ন মই অমুকক ইমান ভাল পাও মই নিজত কই তোমাক বেছি ভাল পাও মই নিজত কই অমুকক বেছি ভাল পাও আজিৰে পৰা কিন্তু তেনেক শব্দ কিতিয়াও নকব হেব অপবাক্য এটা আপোনাৰ এনেক লাগিব পাৰে এটো অপবাক্য নেকি আনক ভাল পাওটো অপবাক্য নেকি অপবাক্য ইন দা সেন্স যে প্ৰথমতে কব মই নিজে নিজক সকলোতকৈ বেছি ভাল পাওঁ মই নিজে নিজক সকলোতকৈ বেছি প্ৰেম কৰোঁ আমি দুটা পাৰ্ট এটা ছফটৱেৰ এটা হার্ডৱেৰ কম্পিউটাৰৰ ছফটৱেৰ হার্ডৱেৰটো আমি জানো ভালকে ছফটৱেৰ যদি নাথাকে সেই কম্পিউটাৰটো কিবা ভ্যালু আছেনে গাড়ীখনৰ ভিতৰত যদি ইঞ্জিন নাথাকে সেই গাড়ীখনৰ কিবা ভ্যালু আছেনে যিমানে দামী ব্ৰেণ্ডেড নহওক কিয় এই শরীরটির ভিতর যদি আত্মা না থাকে মন বুদ্ধি না থাকে এই ব্র্যান্ডটির কিবা ভ্যালু আছে নে কিন্তু আমি আজি কি করে আছো ব্র্যান্ডক অ্যাটেনশন দি আছো প্রেম করছো ব্র্যান্ড দেখি করছো হয় না বারো গতিকে এই ব্র্যান্ডটি কিন্তু লিমিটেড পিরিয়ডের কারণে আছো খুব বেশি চল্লিশ পঞ্চাশ ষাটি সত্তর আশি মানত আমি এই ব্র্যান্ডটি এরব লাগিব ইয়াতে গতিকে আপনি সেই ব্ৰেণ্ড কেন্দ্ৰিক হৈ থাকিলে বহুত বেছি কিন্তু আপুনি বিষ খাব লাগিব সেইবাবে প্ৰেম কেনেকৈ আমি নিজে নিজক কৰিম আৰু প্ৰেম কেনেকৈ আমি আনক দিম তাৰ ওপৰতে আমি কথা পাতিব বিচাৰিছোঁ সেইবাবে সদায় কথাৰ প্ৰসংগত যেতিয়া আপোনাক কোনোবাই কিবা সুধিব আজিৰে পৰা আপুনি চেণ্টেন্সটো বদলাই দিব দেই এতিয়াৰ পৰা আপুনি চেষ্টা কৰকচোন আৰম্ভ কৰকচোন দেখিব আপুনি এটা দিব্য অনুভূতি এটা প্ৰেমস্বৰূপ স্থিতিৰ সকলো সময়তে অনুভৱ কৰিব কাৰণ প্ৰেমক আমি দিব পাৰোঁ প্ৰেম আমি খুজিব নোৱাৰোঁ কিন্তু আজি আমি কি কৰিছোঁ আমি কম দিছোঁ কিন্তু খুজিছোঁ বেছি আপুনি মানেনে বাৰু এষাৰ কথা মানো ন সন্তানক ইমান বেছি ডাঙৰ স্কুলত পঢ়াইছোঁ যি লাগে তাকেই দিছোঁ কিন্তু সন্তানে যেতিয়া আমাৰ মতে নচলে এনেকুৱা লাগে ইমান সিহঁতৰ কাৰণে কৰিছোঁ ইমান সিহঁতক প্ৰেম দিছোঁ ইমান ভাল পাওঁ সিহঁতে আজি বিপৰীতে মোক এৰি দিছে তাৰমানে ক'ৰবাত ডুপ্লিকেচি হৈ আছে ডুপ্লিকেট হৈ আছোঁ আমি যেতিয়া ডুপ্লিকেট বস্তু দিম আমি যেতিয়া ৰিটাৰ্ণ পাম ট্ৰিপল ডুপ্লিকেট হৈ মোৰ ওচৰলৈ আহিব ডুপ্লিকেট ইন দ্য চেন্স সাত্বিক স্বচ্ছ প্ৰেম আনকণ্ডিশ্যনেল লাভ যিটো দুজন চলোৰ মাজত হয় প্ৰথম যেতিয়া প্ৰেম হয় মনুষ্য জীৱনৰ যেতিয়া প্ৰথম প্ৰেম হয় সেই প্ৰথম প্ৰেমৰ সেই আৰম্ভণিটো ফাউণ্ডেশ্যনটো কিন্তু চোল টু চোল কানেকশ্যন হয় আৰু তাৰপিছতে যেতিয়া সেই চোল চাবলৈ এৰি মন বুদ্ধিক চাবলৈ এৰি কাৰণ তেওঁ প্ৰথমতে ব্যক্তিত্বৰ প্ৰতি আকৰ্ষিত হয় তেওঁ ব্যৱহাৰ সংস্কাৰ ভাৱনাৰ প্ৰতি আকৰ্ষিত হ'ব তাৰপিছতে যেতিয়া সেইবিলাক আঁতৰি পেলাই বডিলে গুচি আহিব প্ৰেম তাৰপিছতে কিন্তু সেই ধুমুহাখনৰ আৰম্ভ হয় বিচ্ছেদ আজি ডিভৰ্চৰ সংখ্যা কিয় বাঢ়িছে ডিপ্ৰেশ্যনৰ সংখ্যা কিয় বাঢ়িছে সম্বন্ধ সম্পৰ্কত ইমান বেছি টনা আজোৰা কিয় বাঢ়িছে কাৰণ যেতিয়া আমি নিজক এৰি আনক ভাল পাবলৈ যাম আনৰ পৰা খুজিবলৈ যাম তেতিয়াইতো গোটেই আজি জীৱন বিষময় হৈ পৰিছে আপুনি আপোনাৰ বাবে শ্ৰেষ্ঠ ব্যক্তি হওক আপুনি আপোনাক বেছি প্ৰেম কৰক আপুনি আপোনাৰ সেই বিশেষ ব্যক্তিত্বক আপুনি চাওক দৰ্শন কৰক আপুনি আপোনাৰ প্ৰেমত পৰক তাৰপিছতহে বেলেগলৈ আপুনি প্ৰেম ৰেডিয়েট কৰিব প্ৰবাহ কৰিব আপুনি দিব পাৰিব প্ৰথমতে গিভাৰ বনি লওক দাতা এতিয়া যেতিয়া মঠ মন্দিৰ নামঘৰ গীৰ্জা গুৰুদুৱাৰে মন্দিৰ চন্দিৰত যাওঁ বাৰু য'ত য'ত দেৱ দেৱতাসকল থাকে তাত যেতিয়া আমি তেওঁলোক কিবা এটা যদি আমি সংকল্প কৰোঁ তেওঁলোকে কি কৰে তথাস্তু তাৰমানে গিভাৰ দে আৰ অল টাইম গিভাৰ সিহঁতে সকলো সময়তে গিফ্ট কৰি থাকে কেতিয়াও এনেকৈ নকৰে মোক দিয়া
নকৰে ন এনেকৈ কৰে হোৱাট ইজ এ চিম্বলিক মিনিং মানে ইয়াৰ কি মানে ইয়াৰ পিক্টৰিয়েল যিটো মিনিং কি ইয়াৰ ভাৱাৰ্থটো এইটোৱেই যে মই দাতা আৰু তুমিও সেই দাতা হৈ যোৱা আৰু চবতকৈ ইজি কিন্তু দাতা হোৱাৰ গিভাৰ হোৱাৰ স্বীকাৰ হোৱাৰ নহয় এইটো আপুনি মানেনে সকলোতকৈ ইজি হৈছে গিভাৰ হোৱাৰ দিব লাগে দিব লাগে দিব লাগে এনেও সচৰাচৰ যদি আপোনাৰ হাতত কিবা আছে কোনোবা ভিক্ষাৰী আহিল কোনোবা কিবা আহিল যদি সহায় বিচাৰি আহিছে আপুনি যদি কিবা এটা দিয়ে আপোনাৰ মনটো ভাল লাগে নালাগে লাগে ন কিন্তু আজি আপুনি অমূল্য সম্পদ দিতে আনক দিব প্ৰেম হৈছে পৃথিৱীৰ ব্ৰহ্মাণ্ডৰ সৰ্বোচ্চতম অমূল্য সম্পদ শক্তি যেতিয়া আপুনি আনক দিব আপুনি বাৰু সেই দেৱ দেৱতাৰ দৰে লৈ ৰূপান্তৰ নহ'বনে বাৰু হ'ব ন সেইবাবে প্ৰথম বিলিফ ছিষ্টেম মই কাকো ভাল নাপাওঁ মই নিজে নিজক সৰ্বোচ্চতম প্ৰেম কৰোঁ মই নিজে নিজক বহুত বেছি ভাল পাওঁ তাৰ লগে লগে ক'ব ৰাতিপুৱা শুই উঠিয়েই একেটা মহাবাক্যৰ উচ্চাৰণ কৰিব শুই উঠিয়েই মই পৰম প্ৰেমস্বৰূপ আত্মা প্ৰেম মোৰ স্বধৰ্ম প্ৰেম মোৰ জনমসিদ্ধ অধিকাৰ মই প্ৰেমৰ সাগৰ নিৰাকাৰ ঈশ্বৰ আল্লাহ গড পৰম পিতা পৰমাত্মাৰ সন্তান মোৰ মন বুদ্ধিত অগাধ প্ৰেমৰে পৰিপূৰ্ণ মই সকলোকে সদা প্ৰেম কৰোঁ মই প্ৰেমিক মই প্ৰেমিকা মই সকলোকে সমান পৰিমাণে প্ৰেম কৰোঁ মই সকলোৰে প্ৰতি প্ৰেমপূৰ্বক দৃষ্টিভংগী ৰাখোঁ মই সকলোকে মোৰ দিব্য নয়ন থাৰ্ড আই তৃতীয় নেত্ৰৰে কেৱল প্ৰেম প্ৰেম আৰু আশীৰ্বাদ দিওঁ আৰু ই অতি বেছি ফলপ্ৰসূ তেতিয়া হ'ব যদি আপুনি আপোনাৰ ঘৰৰ কাষত থকা ব্ৰহ্মা কুমাৰীজত গৈ ৰাজযোগৰ প্ৰশিক্ষণটো লৈ লয় ৰাজযোগ প্ৰশিক্ষণ কৰিলে আপোনাৰ ভিতৰৰ সেই সত্তাবিলাক ইমিডিয়েট এক্টিভেট হ'বলৈ আৰম্ভ কৰিব আপুনি সেইটো নিজে অনুভৱ কৰিব আপুনি নিজে শ্বেয়াৰ কৰিব গতিকে আহক প্ৰথমতে গোটেই ভিতৰখন ভিতৰৰ কোনে কোনে আমি প্ৰেম সঞ্চয় কৰোঁ আমি ষ্ট'ৰ কৰোঁ তাৰপিছত আনক দিবলৈ আমি আৰম্ভ কৰিম আৰু যেতিয়া আপুনি নিজে নিজৰ প্ৰেমিক হ'ব তেতিয়া আপুনি আনৰ ওচৰত হাত নাপাতিব কেতিয়াও নাহিব আপোনাৰ হাতখন এনেকৈ নাহিবই যে সচৰাচৰ আমি এনেকৈ পাতি পেলাই নিবিচাৰোঁ কিন্তু মনেৰে বিচাৰি থাকোঁ মোক প্ৰেম দিয়া মোক শান্তি দিয়া মোক সুখ দিয়া আনন্দ দিয়া ক'ৰ পৰা কোনে দিব আজি মনুষ্যৰ হাতত সেইবিলাক বস্তু নাই দিবলৈ কোনো কাকো ইম্পচিবল বস্তু এটা যেতিয়া মনুষ্যৰ পৰা মাগি থাকিম ক'ৰ পৰা মনুষ্যই দিব গতিকে আপুনি সেইজন দাতা বনক আপুনি সেইজন গিভাৰ বনক আপুনি দিয়ক আপুনি ডনেট কৰক এটা কথাটো আমি সদায় জানো যদি আমি আজি এটকা ডনেট কৰোঁ সি লাখ টকা হৈ মোৰ ওচৰলৈ ঘূৰি আহিব গতিকে আপুনি কেৱল ডনেট কৰক আপুনি টকা পইচাও ডনেট কৰিব নালাগে কেৱল প্ৰেম নিস্বাৰ্থ প্ৰেম আনকণ্ডিশ্যন মই যি প্ৰেম দিম তাৰ বিনিময়ত মোক কাৰোৰে পৰা একো নালাগে আৰু সেইটো কেতিয়া সম্ভৱ হ'ব যেতিয়া আপোনাৰ ভিতৰত প্ৰেম পৰিপূৰ্ণ হৈ থাকিব আপুনি প্ৰেমৰ এটা সত্তালৈ ৰূপান্তৰ হ'ব এপাহ গোলাপলৈ ৰূপান্তৰ হ'ব তেতিয়া কি হ'ব আপোনাৰ সেই প্ৰেম সকলোলৈকে ৰেডিয়েট হ'ব প্ৰবাহ হ'ব য'তেই যাব প্ৰেমৰ বায়ুমণ্ডল বনিব গতিকে সদায় ক'ব ৰাতিপুৱা শুই উঠি ৰাতি শোৱাৰ আগত মই প্ৰেমস্বৰূপ আই এম লাভফুল প্ৰেম মোৰ স্বধৰ্ম প্ৰেম মোৰ ব্যক্তিত্ব প্ৰেম মোৰ হীৰাই উপহীৰাই প্ৰেম মোৰ মন বুদ্ধিৰ পৰিচয় মই সকলো সময়তে সকলোৰে প্ৰতি নিস্বাৰ্থভাৱে প্ৰেমৰ প্ৰবাহ কৰোঁ শুভকামনা শুভাৱনা ৰাখোঁ প্ৰেক্টিচ কৰি চাওক জীৱনটো কেৱল এটা সৰু প্ৰেক্টিচৰ খেল বাস এটা লেনদেন এটা বিজনেছ কৰক এটাই বিজনেছ কৰক নিস্বাৰ্থভাৱে সকলোকে স্নেহ আৰু মৰম আৰু প্ৰেম দিয়া কাকো কোনো ধৰণৰ নাম মাত্ৰ যেন আপোনাৰ তাৰ ওপৰত বেলেগ স্পৃহা থাকিব নালাগিব সেই কোনো ধৰণৰ যেন আপোনাৰ এক্সপেক্টেশ্যন থাকিব নোৱাৰিব চেষ্টা কৰক ৰাজযোগ মেডিটেশ্যন কৰক ৰাজযোগ মেডিটেশ্যনৰ দ্বাৰা আপুনি জীৱনত যি বিচাৰে তাকেই আপুনি পাব পাৰিব সেইটো মই আপোনাক গেৰেণ্টি দিছোঁ আপোনাৰ জীৱনটো প্ৰেমৰে উপচি পৰক আপুনি সেই প্ৰেমলৈ ৰূপান্তৰ প্ৰেমৰ সত্তালৈ ৰূপান্তৰ হওক আৰু এই পৃথিৱীত
নিজর প্রেম স্বরূপর দ্বারা বিশ্বর কল্যাণ সাধন করক। আকো এটা নতুন বিষয় লৈ এনডিএসৰ এই মজিয়ালৈ মই পুনৰ আহিম। আজি মই বিদায় লৈছো। ওম শান্তি।